রাজ্যৰ প্ৰান্তে প্ৰান্তে হাতী মানুহৰ সংঘাত। নগাঁৱৰ চামগুৰিৰ বিভিন্ন অঞ্চলত 150টাকৈ হাতীৰ এটা বৃহৎ জাকে উপদ্ৰৱ চলাই আহিছে। সোমবাৰে নিশা বন বিভাগৰ লোকে বনৰীয়া হাতীৰ জাকটো কাৰ্বি পাহাৰৰ দিশে খেদি পঠিওৱাৰ চেষ্টা চলাইছে যদিও পুৱতি নিশা পুনৰ অঞ্চলটোলৈ উভতি আহে জাকটো আৰু বনকৰ্মীয়ে শূন্যলৈ গুলী চালনা কৰি ফটকা ফুটাই হাতী খেদাৰ চেষ্টা কৰে। স্থানীয় ৰাইজে হাতে হাতে জোৰ লৈ সহযোগ কৰে বন বিভাগৰ অভিযানকাৰী এই দলটোক। আমি নিশাৰ ভাগৰ এই ভিজুৱেলছ আপোনালোকক দেখুৱাইছোঁ। শোণিতপুৰৰ চাহ বাগিচাৰ দৰে হাতীয়ে অৱস্থান কৰিছে, লগতে সুলভ মূল্যৰ দোকানো ভাঙি তহিলং কৰিছে হাতীৰ বৃহৎ জাকে। নিশাৰ ভাগতে এইদৰে বন বিভাগৰ লোক উপস্থিত হৈছে আৰু ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া হাতী মানুহৰ সংঘাতৰ ঘটনা ক্ৰমাতে নিত্য নৈমিত্তিক ঘটনাত পৰিণত হৈছে। আমি বিভিন্ন বিভিন্ন প্ৰান্তৰ পৰা আপোনালোকক হাতী মানুহৰ সংঘাতৰ বাতৰি পৰিৱেশন কৰি আহিছোঁ আৰু এতিয়া ক্ৰমাত বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত আৰু এইবাৰ এয়া শোণিতপুৰৰ চাহ বাগিচাত এইদৰে হাতী নিশাৰ ভাগত চাহ বাগিচাত অৱস্থান কৰিছে আৰু এইদৰে বন বিভাগৰ লোকে ফটকা ফুটাই হাতী খেদিবলৈ চেষ্টা কৰিছে, লগতে সহযোগ কৰিছে স্থানীয় ৰাইজে। চাৰি পাঁচ দিন লৈকে ইয়াত আহি কমচে কম আজি আগত আহিছে কমচে কম 150 মান, তাৰপিছত আজি চাহ আমাৰ চালনা উদমাৰী ফৰেষ্ট অফিচ ফৰেষ্টাৰ সকলোৱে আহি ৰাতি গোটা খেদি আৰু চাইড কৰি অলপ দুদিনমান আমাৰ মাজত ই আছিল, অলপ শান্তি পাইছিল। আকৌ যোৱা ৰাতি কমচে কম আৰু 100মান হাতী আহি গোটেই গাঁও ঘূৰি গোটেই গাঁৱত মানে উপদ্ৰৱ চলাইছে আৰু এজনৰ ঘৰ চৰ ভাঙিছে। আৰু ইফালে শোণিতপুৰ জিলাৰ তেজপুৰ এণ্ড ঘগৰা চাহ বাগিচাৰ সমীপত অৱস্থান কৰি আছে বনৰীয়া হাতীৰ জাকে। উজাগৰি নিশা কটাবলগীয়া হৈছে স্থানীয় লোকে। জাকৰ পৰা ফালৰি কাটি অহা কেইটামান হাতীয়ে সুলভ মূল্যৰ দোকান ভাঙি খাদ্য সামগ্ৰী তহিলং কৰে। হাতীৰ ভয়ত কাম কৰিব পৰা নাই এতিয়া চাহ শ্ৰমিকে। হাতীৰ জাকটো খেদি পঠিওৱাত ব্যৰ্থ হৈছে বন বিভাগ। আমি এই দৃশ্য আপোনালোকক দেখুৱাইছোঁ। এয়া চাহ বাগিচাৰ মাজত অৱস্থান কৰিছে এটা হাতীৰ বৃহৎ জাকে আৰু অধিক খবৰ এই সন্দৰ্ভত আমাক দিব আমাৰ সাংবাদিক শশী শৰ্মাই। হয়, মই বৰ্তমান এতিয়া উপস্থিত আছোঁ তেজপুৰ এণ্ড ঘগৰা চাহ বাগিচাত। এই অঞ্চলত বিগত কেইদিনমান ধৰি বনৰীয়া হাতীৰ ত্ৰাস এটা দেখা গৈছে আৰু এই অঞ্চলৰ ৰাইজ নিশাও ভালকৈ টোপনি মাৰিব নোৱাৰে, নিশাও ভালকৈ শুব নোৱাৰে, ঘৰত গৈ শান্তিত থাকিব নোৱাৰে। বনৰীয়া হাতীৰ যি ত্ৰাস ৰঙাপাৰা বিভিন্ন চাহ বাগিচাত দেখা যোৱাৰ লগতেও এই তেজপুৰ এণ্ড ঘগৰা চাহ বাগিচাতো হাতীৰ বনৰীয়া হাতীৰ জাক দেখা গৈছে। আমি এইখিনিতে ওচৰতে হাতী এজাক আছে, মই কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ কৰিম। ওচৰতে বনৰীয়া হাতীৰ এটা জাক ঘূৰি ফুৰিছে, 5-6টা হাতী ইয়াতে আছে, ওচৰতে আছে আৰু কেইটামান হাতী য'ত ত'ত মানে ফাল কাটি এটা দুটাকৈ ফাল কাটি সম্পূৰ্ণ চাহ বাগিচা তেজপুৰ এণ্ড ঘগৰা চাহ বাগিচাৰ সম্পূৰ্ণ চাহ বাগিচাতে মুক্ত বিচৰণ কৰি থকা দেখা গৈছে। এইখিনিতে মই আমাৰ ওচৰৰে বাগানৰ লগত জড়িত দাদা এজন আছে, মই তেখেতৰ অলপ জানিব বিচাৰিম। হয় দাদা, কওকচোন এইটো অঞ্চলৰ। আমাৰ এই অঞ্চলত তেজপুৰ ঘগৰা চাহ বাগিচা কাছমাৰী শাখাত এইকেইদিন ধৰি মানে একেৰাহে হাতীয়ে আহি বৰ উত্তপ্ত চলি আছে আমাৰ শ্ৰমিকৰ ওপৰত। কাৰণ শ্ৰমিকে আমি কাম কৰিব পৰা নাই ঠিকমতে আৰু সঠিক সময়ত আমি কৰিব পৰা নাই, কাৰণ যি সময়ত আমি কাম ধৰিব লাগে সেই সময়ত হাতী জাকে থাকে আৰু হাতী জাক থকাৰ কাৰণে আমাৰ যিবিলাক শ্ৰমিক আঠটাত কামজাৰি পাবই লাগিব বা ধৰিবই লাগিব, সেই সময়ত সিহঁতে কামজাৰি ধৰিব নোৱাৰে কাৰণ হাতীৰ জাকে ৰাস্তাতে সিহঁতক ব্লক কৰি থৈ দিয়ে। ৰাস্তাত ব্লক কৰি থোৱাৰ কাৰণে সিহঁতক আমি 8:15, 8:20 মানত মানে আমি কাম ধৰাবলগীয়া হয়, কাৰণ হাতী জাকত আমি যেতিয়া খেদি লওঁ তাৰ পাছত বা হাতীয়ে জাকে পাৰ হৈ যোৱাৰ পাছত যেতিয়া ৰাস্তা আমাৰ মুকলি হয় তেতিয়াহে আমি শ্ৰমিকবিলাকক কাম ধৰাব পাৰি আছোঁ। আৰু যিবিলাক মানে আমাৰ অভাৰটাইম আমি 6টাতে আহিব লাগে, 6টাত আমি আহিবই পৰা নাই, খুব বেছি আমাৰ 13টা 12টাহে আহে, কাৰণ সেই বহুত অসুবিধাৰ কাৰণে সেই যিবিলাক আমি 30টা মানুহ পাব লাগে 30টা মানুহ আমি নাপাওঁ। আৰু তেনে অৱস্থাতে আমাৰ মাজতে আমাৰ ৰেচন গোদামো ভাঙি দিছিলে আৰু ৰেচন গোদামৰ পৰা চাউল আৰু আটাৰ বস্তা ওলাই পেলাই খাইছে। তাৰপিছত আমাৰ যিটো আজি 17 নম্বৰ ছেকশ্যন খাওঁতম হ'ব লাগিছিলে কলম কাটি, সেইটো এই হাতীৰ জাকৰ কাৰণে আজি ইয়াত নহয় 32 নম্বৰ লৈ গ'ল, কাম কৰিব নোৱাৰা অৱস্থাত এতিয়া আমাৰ 17 নম্বৰটো বাকী থাকি গ'ল, 32 নম্বৰ আজিৰ পৰা